হয় বানৰ পিছতে এতিয়া খোৱাং সমষ্টিৰ নতুন বলাই অঞ্চলত বুৰিদিহিং নদীৰ ব্যাপক গৰা খহনীয়াৰ সৃষ্টি হৈছে আৰু মই দেখুৱাব বিচাৰিম যে এয়া হৈছে বুঢ়ীদিহিং নদীৰ যি মথাউৰি মথাউৰি কাষত এনেধৰণে বুঢ়ীদিহিং নদীয়ে খহনীয়াৰ সৃষ্টি কৰিছে যেন মথাউৰিটোৱেই বুৰিদিহিং নদীৰ গঁৰা এনেধৰণে এতিয়া প্ৰতিদিনেই এফুট দুফুটকৈ খহি যাবলৈ ধৰিছে আৰু কোৱাৰ প্ৰয়োজন যে বিঘাই বিঘাই মাটি ইতিমধ্যে নদীৰ বুকুত জাহ গৈছে স্থানীয় ৰাইজ আছে আতংকিত হৈ পৰিছে মই কথা পাতিম ৰাইজসকলৰ সৈতে প্ৰথমে আপোনাৰ ওচৰলৈ আহিছো আহ যিহেতু খহনীয়া বৰ্তমান অব্যাহত আছে কেনেধৰণৰ অৱস্থা বৰ্তমান বৰ্তমান মানে মুঠাৰীৰ পৰা বানপানী হোৱাৰ আগত পঞ্চাছ মিটাৰমান দূৰত্বত আছিলে কিন্তু বাঁহনী পানী শুকোৱাৰ পিছত এতিয়া প্ৰায় দুই মিটাৰমানো নাই মথাউৰিটো পুহিবৰ কাৰণে গতিকে বিভাগীয় কৃতপক্ষসকলে আহি আমাৰ ইয়াত মানে পৰিস্থিতিটো বুজ ল'ব লাগে আৰু অতি শীঘ্ৰে স্থায়ী সমাধান কৰিবৰ কাৰণে ব্যৱস্থা কৰিব লাগে যদিহে ইয়াত মথাউৰি চিঙে কেনেধৰণৰ সমস্যাৰ সৃষ্টি হ'ব মথাউৰি ছিঙিলে গোটেই ডিব্ৰুগড় জিলাখনেই সেই প্লাৱিত হ'ব এইটো এটা চেয়ৰ মানে হয় নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে এই কেৱল নতুন বলাই বা পুৰণি বলাই অঞ্চলৰে নহয় এক বৃহৎ অঞ্চলৰ এই ৰক্ষা কবচ হিচাপে এই মঠাৰিটো চিহ্নিত হৈছে আমি কথা পাতিম স্থানীয় লোক আছে যিহেতু আপোনাৰো বহু কৃষিভূমি ইতিমধ্যে নদীৰ বুকুত যা গৈছে এই আমাৰ মোৰ আগতে যিখিনি আগতে ছাৰ্ভে হৈ গৈছিলে অৱশ্যে এইটো বস্তু চাৰ্ভে হৈ যোৱাৰ পিছত এতিয়ালৈকে কোনো কাণ হাৰ নাই আৰু এতিয়া মাটি দিনে দিনে তিন নল চাৰি নল এনে খৈ খৰি এতিয়া নিয়েৰ ধৰি লওক মুঠাইটো আৰু তিনিহাটমান আছে বুলি ক'ব লাগিব ইমানখিনি পালেহি আৰু এনেধৰণে যদি থাকে প্ৰতিপক্ষই যদি নাই আহি এইবোৰ চোৱা চিতা নকৰে তেতিয়াহ'লে আমাৰ এইটো ডিব্ৰুগড় ডিষ্ট্ৰিক্ট গোটেই এৰিয়াটোৱে খতম হৈ যাব কিমান দূৰত আছিলে আচলতে এই গৰাটো কিমান দূৰত আছিলে মথাউৰি পত এইটো আমাৰ আগতে ছাৰ্ভে কৰা মতে সিহঁতৰ চব নথি আছে এইটো মোৰ মনত নাই অৱশ্যে কিমান মিটাৰ আঁতৰত আছিলে এই বস্তুটো এতিয়াতো নাই নিচেই নিচেই নিয়ে পালেহি এতিয়া দুই মিটাৰে নাই আহ ধন্যবাদ জনাইছো আৰু লোক আছে মই আপোনাৰ ওচৰলৈ আহিছো কিমান মানুহৰ খেতি বাতি ইতিমধ্যে কৃষিভূমি গৈছে এশ মান মানুহৰ কৃষি ভূমিছে আৰু আলিটোৱে গঢ়া হৈছে কি আৰু আমাৰ এনেধৰণে এতিয়া ৰাইজ আতংকিত হৈ পৰিছে যিহেতু আহ বৰ্তমান ব্যাপক খহনীয়াৰ সৃষ্টি হৈছে বুৰিং নদীয়ে খহনীয়াৰ সৃষ্টি কৰিছে আৰু এয়া হৈছে মথাউৰি যি বুৰিহিং নদীৰ মথাউৰি আৰু মথাউৰি মাত্ৰ কেইমিটাৰ মান নিলগতে আছে বুৰিহিং নদীৰ এই খহনীয়া অৰ্থাৎ এতিয়া মথাউৰিয়ে যেন বুৰিহিং নদীৰ গৰা আৰু এনেধৰণে এতিয়া ব্যাপক খহনীয়াই আতংকৰ সৃষ্টি কৰিছে পুনৰ আপোনাৰ ওচৰলৈ আহিছো ইতিমধ্যে বিভাগীয় কৰ্তৃপক্ষ অথবা জনপ্ৰতিনিধি অথবা কোনো বিভাগৰ লোক কাৰোবাৰ লগত তেওঁলোকে যোগাযোগ কৰা নাই বাৰু সিহঁতে মানে ডিপাৰ্টমেণ্টৰ মানুহবোৰ আহি থাকে বুলি গম পাওঁ

গৰাখুহনীয়াই সমগ্ৰ এই অঞ্চলটোৰ বাবে এটা আতংকৰ সৃষ্টি কৰিছে এইটো মথাউৰিটোৱে হেৰি গৰাই আছে গতিকে এই সম্পৰ্কত আমি বিভাগীয় কৰ্তৃপক্ষ বহুত মানুহ আহিছে যদিও মানে এই সম্পৰ্কত তেওঁলোকে গাই গা এৰি দিছে গতিকে এনে এনে যদি হৈ থাকে তেন্তে সমগ্ৰ ডিব্ৰুগড় জিলাখনেই প্লাৱিত হৈ পৰিব বানৰ বানৰ পানী হেৰি হ'ব গতিকে এই সম্পৰ্কত তেওঁলোকে এটা ফলপ্ৰসূ পদক্ষেপ অতি সোনকালে ল'ব লাগে ধন্যবাদ জনাইছোঁ ৰাইজৰ দাবী শীঘ্ৰেই এই যে খহনীয়া এই খহনীয়া ৰোধ কৰক আৰু যি আচলতে ইয়াত কেৱল নতুন বলাই পুৰণি বলাই অঞ্চল নহয় এক বৃহৎ অঞ্চল প্লাৱতীয় হোৱাৰ আকাংক্ষা যদিহে মথাউৰি সিঙে এই গৰাখহনীয়া এক ভাবুকিৰ সৃষ্টি কৰিছে এক বৃহৎ অঞ্চললৈ কেৱল এই নতুন বলাই অথবা পুৰণি বলাই নহয় বৃহৎ অঞ্চললৈ ডিব্ৰুগড় জিলাৰ এক বৃহৎ অঞ্চললৈ আহ হাবুগুৰি সৃষ্টি কৰিছে বুৰিদিহিং নদীৰ গৰাখহনীয়ে